এটা ভাল খবৰে চুই গল নামৰূপক। মঙলবাৰে নিশা ফটকা ফুটাই আনন্দ কৰিলে নামৰূপৰ একাংশ লোকে। কেৱল নামৰূপৰ বাবেই নহয়, সমগ্ৰ উত্তৰ পূৰ্বৰ বাবে এই খবৰে কঢ়িয়াই আনিছে আশাৰ ৰেঙনি। নামৰূপ হাড় কাৰখানালৈ ভাল খবৰ। বছৰি উৎপাদন হ'ব 3.90 লাখ মেট্ৰিক টন ইউৰিয়া। ৰাজপথত ফটকা ফুটাই আনন্দ স্ফূৰ্তি। দীৰ্ঘ প্ৰতীক্ষাৰ অন্তত এটা ভাল খবৰে আনিছে আহাৰ বতৰা। নামৰূপ হাড় কাৰখানালৈ কেন্দ্ৰীয় চৰকাৰৰ বিশেষ পুঁজি। অসমৰ কৃষি খণ্ডলৈ অনবদ্য অৱদান আগবঢ়োৱা নামৰূপ হাড় কাৰখানাৰ অৱস্থা ক্ৰমাৎ বেয়াৰ ফললৈ ঢাল খোৱাৰ সময়তে কেন্দ্ৰীয় চৰকাৰে আগবঢ়াইছে 100 কোটি টকাৰ বিশেষ পেকেজ। কাৰখানাটোৰ উৎপাদনক্ষম হৈ থকা দ্বিতীয় আৰু তৃতীয় গোটৰ মেৰামতিৰ বাবে চৰকাৰে আগবঢ়াইছে এই পুঁজি। এই ঘোষণাৰ পিছতে মঙলবাৰে নামৰূপত ৰাইজে নিশা ফটকা ফুটাই ধন্যবাদ জ্ঞাপন কৰিছে কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰক। কেন্দ্ৰীয় চৰকাৰে 100 কোটি টকা মোকলাই দিয়াটো আমি আদৰণি জনাইছোঁ, তেওঁলোকক আদৰণি জনাইছোঁ আৰু আমাৰ নামৰূপৰ কাৰণে অতি আনন্দৰ বিষয় যে এটা দীঘলীয়া সময় দাবী দাবাত চলি থকা হৈছিল যে নামৰূপ হাড় কাৰখানাৰ পুৰণা গোটৰা ৰিভেম্প কৰিবৰ কাৰণে 100 কোটি টকাৰ অনুদানৰ কথা কোৱা হৈছিল আৰু চৰকাৰে এটা কেবিনেট অনুমোদন দি ৰাখিছিল, কিন্তু আজিলৈকে টকাটো মোকলাই দিয়া নাছিল। কিন্তু আজি হঠাৎ খবৰ পালোঁ যে এই টকাটো ধনটো ইতিমধ্যে মোকলাই দিছে। উল্লেখযোগ্য যে এই বৰ্ষৰ ফেব্ৰুৱাৰী মাহত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অধ্যক্ষতাত অনুষ্ঠিত অৰ্থনৈতিক পৰিক্ৰমা বিষয়ক কেবিনেট কমিটিয়ে ব্ৰহ্মপুত্ৰ ভেলি ফাৰ্টিলাইজাৰ কৰ্পৰেচন লিমিটেড অৰ্থাৎ নামৰূপ সাৰ কাৰখানাৰ গোটসমূহৰ উৎপাদন বৰ্তাই ৰখাৰ বাবে 100 কোটি টকাৰ সাহাৰ্যৰ বাবে সাৰ বিভাগৰ প্ৰস্তাৱত অনুমোদন জনাইছিল। 100 কোটি টকাৰ সাহাৰ্য প্ৰদানে বছৰি উদ্যোগটোৰ পৰা 3.90 লাখ মেট্ৰিক টন ইউৰিয়া উৎপাদন ক্ষমতা পুনৰুদ্ধাৰ কৰিব পৰা যাব, যিয়ে সমগ্ৰ উত্তৰ পূব অঞ্চল বিশেষকৈ অসমৰ চাহ উদ্যোগ আৰু কৃষি খণ্ডলৈ সময়মতে ইউৰিয়াৰ উপলব্ধতা নিশ্চিত কৰিব। এতিয়া 2 নম্বৰ গোটটো বন্ধ হৈ থকা প্ৰায় এবছৰমান সময় হ'ল আৰু পুনৰ এই 100 কোটি টকাটো ব্যয় কৰি পিনে এই 2 নম্বৰ গোটটো পুনৰ উৎপাদনক্ষম কৰি তুলিব পৰা যাবনে নাযায় সেইটো সন্দেহৰ অৱকাশ নাই। কিন্তু আমি তথাপিও আদৰণি জনাইছোঁ, আমি আশা কৰিছোঁ যে এই 100 কোটি টকা ব্যয়ৰে 3 নম্বৰ গোটটো অধিক উৎপাদনক্ষম কৰি তুলিব পাৰিব। হয়তো ভগৱানে যদি আশীৰ্বাদ দিয়ে তেনেহ'লে 2 নম্বৰ গোটটো উৎপাদনক্ষম হৈ উঠিব। কেন্দ্ৰৰ এই পদক্ষেপক শলাগ লৈ প্ৰস্তাৱিত নামৰূপ সাৰ কাৰখানাৰ চতুৰ্থ গোট নিৰ্মাণৰ বাবে চৰকাৰে বিহিত ব্যৱস্থা গ্ৰহণ কৰিবলৈ স্থানীয় ৰাইজে অনুৰোধ জনাইছে। নাহৰকটীয়াৰ পৰা উৎপল চলিহাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।